সকলো নিজে মাইনা মাইনালৈ লৈ ঘুম কৰিছে। মাইনালৈ ঘুম নকৰিলে নহয়ে, মানে একদম মাইনালৈহে ঘুম কৰিব। কিন্তু মাইনাৰ নাক নাই, চকু নাই, মুখ নাই, একো নাই, চব আমাৰ গুদলু বুদলু বদমাছ মাইনাই খাই দিলে, এৰা দিলে। এইফালে শুই আছে এয়া মাইনাৰ বাপেক, এইফালে শুই আছে মাইনা। এই দুইটা বদমাছ ঢুকলোঁ, দুইটা বদমাছ ঢুকলোঁ, এটা অফিচৰ পৰা আহি শুৱে আৰু এটাই দিনভৰ এনেকৈ শুই থাকে বাপেকৰ লগত লাইন পূৰাই পূৰাই শুৱে। বাপেকৰ চমচা, আই চমচা, এতিয়া বাপেক শুই আছে যে সিও শুই আছে, বাপেক উঠি যাওকচোন, সিও তিতি তিতিকৈ দৌৰি মাৰিব লেংগু আৰু মোক দিনটো জকলাই থাকে। এই চমচা, চমচাগিৰি কৰোঁতে দিন গ'ল তাৰ। আজি গধূলি মানে আবেলি মোৰ ইমান কিবা এটা চটপটি খাবলৈ মন গৈছে, মানে কি খাম কি নাখাম কৰি কৰি প্ৰথমতে আলু বইল কৰি ল'লোঁ, নিমখ হালধি সানি অকণমান ফ্ৰাই কৰি ল'লোঁ বইল কৰি। তাৰপাছত তাতে দিলোঁ বইল কৰি লোৱা গোটা মগু আৰু বইল কৰি লোৱা কাবুলী বুট, আৰু লগতে দিলোঁ অকণমান মিহি মিহিকৈ কুটি লোৱা এয়া তিয়ঁহ, আৰু লগতে এয়া পিঁয়াজ, তাতে অলপ দি দিছোঁ টমেটো কেচআপ, আৰু আপোনাৰ মই নিজে ঘৰতে বনাই থোৱা তেতেলীৰ চাটনি, কেচআপ টাইপে তেতেলীৰ চাটনি খালি, লগত অকণমান নিমখ দিছোঁ নৰ্মেল নিমখ আৰু এয়া ক'লা নিমখ। আৰু এতিয়া এই গোটেই বস্তুখিনি ধুনীয়াকৈ সানি ল'লোঁ, সানি লৈ পেলাই খাবলৈ কাৰণে প্ৰায় ৰেডি হৈছে। আৰু এনেই অলপমান ডেকৰেশ্যন কৰি দিলেও প্ৰেজেণ্টেশ্যনটো ভালকৈ হ'লে খাবলৈ ভাল লাগে যায়, সেই তেনেকৈ আৰু চিম্পলকৈ জাষ্ট প্লেটৰ ওপৰত আমাৰ নৰ্মেল কলপাত এখন দি পেলাই তাৰ ওপৰতে ডেকৰেশ্যন। আৰু এতিয়া ইয়াৰ ওপৰতে অকণমান ভুজিয়া দি দিছোঁ, ভুজিয়াখিনি দি দিলে আচলতে খাবলৈ ভাল লাগে, সেইটো কাৰণে দিছোঁ। আপোনালোকৰ অপশ্যনেল, এইটো নিদিবও পাৰে, নৰ্মেল সেইটো বস্তু যিটো প্ৰথমৰখিনি সেইখিনিও খাব পাৰে আলুৰ চাট হিচাপে, লগতে ওপৰত অকণমান টমেটো কেটচআপ এনেই দি পেলাই ডেকৰেশ্যন কৰি দিছোঁ আৰু খায়ো ভাল লাগে। এইটো আমাৰ ভোলা দেউতাকক আহি উঠাই আছে আৰু সি কৰিছে এইবোৰ কাণ্ড। এইটো মোৰ ঘৰ, এনেই আমি এনেকৈ থাকোঁ আৰু, এনেকৈ থাকোঁ। ক'ৰ পৰা আনিলে এইবোৰ গোটেই লেতৰা পেতৰা, এইবিলাক শিলগুটি, এইবোৰ জংঘলী গছ, এইটো মোৰ ঘৰৰ অৱস্থা। এইপাত মোৰ চেণ্ডেল, সেইটো হৈছে তাৰ পেচেণ্ট। এয়া মই এনেকৈ থাকোঁ আৰু, আমাৰ ঘৰ জংঘলী ঘৰ, আমি এনেকৈ থাকোঁ। আৰু আজি হৈছে জন্মাষ্টমী, নামঘৰলৈ আহিলোঁ, আৰু জন্মাষ্টমীৰ দিনাখনে আমাৰ নামঘৰ প্ৰতিষ্ঠা দিৱস, সেইকাৰণে ভাগৱত ভ্ৰমণ কৰে আৰু ভাগৱত ভ্ৰমণৰ পৰা এয়া ভিতৰলৈ আহিছে, নামঘৰ সোমাইছে। এতিয়া মানে ভাগৱত সেয়া সেনেকৈ লৈ পেলাই স্থাপন কৰিবলৈ গৈ আছে। মই নামঘৰলৈও গৈছিলোঁ অলপ সময়ৰ কাৰণে, আকৌ নাম ৰাতিও আহিছোঁ নামঘৰলৈ। এয়া ৰাতি, ৰাতিৰ নাম লৈছে, ৰাতিৰ প্ৰসাদ পানী খাই পেলাই আহিছোঁ আৰু তাৰপিছত। আমাৰ ছাৰে চোফাৰ ওপৰত বল খেলিছে, মোৰ চোফাটো অৱস্থাটো চাওকচোন এবাৰ, পুতলাও উঠাই লৈছে, পেচেণ্ট উঠাই লৈছে, বল খেলিছে, মুঠতে বেয়া বেয়া কামবিলাকেই। তাক কি দৰকাৰ বাৰু, তলতে ইয়াতে বহি লৈ পেলাই খেলি থাকিলেও হ'ল, না নহ'ব, সি ওপৰত বহিব চোফাত, আৰু চোফাত বল খেলিব। সেইটো ফটোৱা আমাৰ মস্ত বদমাছি, মানে আহি পেলাই বহি থাকিব, মোৰ হাতত কিবা আছে নেকি তাৰ চকু, মহা বদমাছি এটা, পিছে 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 ঘূৰি ফুৰিব। মই অকণমান পাকঘৰলৈ আহিছোঁ, কিবা এটা বনাওঁ ইভিনিং খাবলৈ কাৰণে,
সি আহি পাই গলহি তাকে হেতু কারণে ভাবি ভাবি আহি পলাই ম্যাঙ্গো মিল্ক চেক এনেকে কিবা এটা বনাই পেলাই খাওঁ বনাওঁ আৰু কৌশিকো আছে কৌশিককো দিম সি শুই আছে আৰু ইয়াত দেখিছে নহয় দিছোঁ মই ভিডিঅ'জ ফুটেজ আপোনালোকে বদমাছে কি কি কৰি আছে আৰু এয়া মোৰ কিটচেন সৰুকৈ মেক অভাৰ কৰি ৰাখোঁ মই অকণমান আৰু এনেই ডেকৰেশ্যন কৰি পেলাই কিবা কিবি থৈ দিওঁ মই মাজতে কৈছিলোঁ দিম বুলি কিন্তু মোৰ মানে দিয়া নহ'ল ষ্ট'ৰটো কিটচেন ষ্ট'ৰটো আচলতে মোৰ গাটো বেয়া হৈ যোৱাৰ কাৰণে বহুত কিবা কিবি মোৰ থাকি গ'ল শ্বুট কৰিম বুলি কৈ পেলাই থাকি গ'ল কৰি কৰা নহ'ল দিম শ্ব'ৰ দিম মই এটা দিন হ'লেও দিমেই তাৰমানে কৈছোঁ যেতিয়া কথা দিছোঁ দিম বুলি আৰু মোৰ এতিয়া মেংগো মিল্ক শ্বেকৰ প্ৰিপেৰেশ্যন কৰি লওঁ মই কাটি পেলাই মিক্সিতে দি দিম চিম্পল আৰু ঘৰত খাবলৈ যেনেকৈ বনাওঁ আমি সেই তেনেকৈ মই চিম্পলকৈ বনাইছোঁ আমটো গুটিটো ডাঙৰ নমখখিনি মানে হেৰি গুটিটোত লাগি লাগি আছে কাটিবলৈ অকণ দিগদাৰ আৰু এতিয়া আমৰ ছিজন প্ৰায় গৈছেই লাষ্ট আমৰ এইবোৰ আৰু আমটো গোন্ধটো কিবা আমাৰ লোকেল আমবিলাক ঘৰৰ আমবিলাক যেনেকুৱা হয় তেনেকুৱা সেইখিনি আমখিনি কাটি ল'লোঁ বহুত বেছি ওলোৱা নাই কম পৰিমাণে ওলাইছে সেয়া অকণমানি সৰু আমটো নিজে দুটামান খাবলৈহে সেইটো কাৰণে পটককৈ বনাই ল'লোঁ মই এতিয়া ইয়াতে গাখীৰ দিম ইয়াৰ কৰি দি লৈ ল'ম আৰু মানে যাতে ষ্ট্ৰ দি খাব পাৰি সেইটো এটা জোখ কৰি লৈছোঁ আৰু এনেকৈ দিলোঁ নিজৰ মতে দিলেই হ'লে আপোনালোকে যিমানখিনি বিচাৰে যিমানটো পনীয়া কৰিব বিচাৰে যিমান ডাঠ কৰিব বিচাৰে মই অকণমান পনীয়াকৈ খাম মই সদায় ডাঠকৈ খাওঁ স্মুদি টাইপ বনাই কিন্তু আজি অকণমান পনীয়া কৰি খাম সেইটো কাৰণে এনেকৈ দিলোঁ আৰু ইয়াত চেনি নিদিওঁ মৌ দিছোঁ মিঠাটো যিমান লাগে আৰু জোখমতে দিলেই হ'ল সৰহকৈ দিছোঁ মই অকণমান ভাল পাওঁ খাই মিঠাটো বেছিকৈ হ'লে হৈ যাব আৰু ৰেডি এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্সাৰ গ্ৰাইণ্ডাৰ দি ল'ম দি পেলাই স্মুথ কৰি ল'ম আৰু এতিয়া এইটো মিক্সিত দি দিছোঁ আৰু মেগী চলাই দিম ৰেডি হৈ গ'ল মেংগ' মিল্ক শ্বেক ইয়া ৰেডি এতিয়া খাম কিন্তু খোৱাৰ আগতে মই অলপ সময় ইয়াত চিল কৰিম ফ্ৰিজত ৰাখিম প্ৰায় আধা ঘণ্টা 45 মিনিটমান তাৰ পাছতহে খাম এয়া বাপেক পুতেকক আজি বাপেকে উঠাইছে নমাইছে আৰু পুতেকে শুই লৈছে ইয়াত বাপেক পুতেকক আজি আয়া বাপেকে যিমানে উঠাইছে তাক পুতেকে সিমানে কৈ দিয়ে সেয়া কিবা কিবি কৈছে সেয়া বাপেক পুতেকক কাজিয়া লাগিছে কিমান কাজিয়া লাগিব কিমান উঠাব আৰু সিটো নুঠেই আচনচোন এ ৰাম ৰাম সি যিমানে মাৰিছে সিমানে সি শুই দিছে সি আকৌ খেলিছে এই নমাব নোৱাৰিলে বাপেকে নমাব নোৱাৰিলে শুই লয় যিমান মাৰিছে তথাপি লাজতে কি হ'ব এইকেইটা এ ৰাম এ ৰাম ই আকৌ যুঁজিবলৈ যায় আকৌ ইও কম দণ্ডৰা নহয় নহয় দিন দুখ পাব হাত তৰাই দিয়ে মাৰিলে আকৌ এ এ এ এইডালে চিঞৰি আছে বাকী এইটো মই বনাইছিলোঁ যে মই টেষ্ট কৰিম কেনেকুৱা হৈছে হয় কি নাম কি মেংগ' মিল্ক শ্বেক দেখালো আৰু
সাবলে আহা লাভটো চাব দেখাম আপোনালোকক গোটেই হলটো খালি গোটেই হলটো খালি আমি দুটা চাবলৈ আহিছোঁ এনেকুৱা বেয়া দিনৰ নাই আহা প্ৰথম এনেকুৱা অৱস্থা হৈছে এতিয়া দুই এজন মানুহ আহিছে খুব বেছি হলটোৰ ভিতৰত পাঁচটা মানুহ মোৰ আজি অলপ দিনৰ পৰা ভিডিঅ' কিছুমান দিয়াত অকণমান পলম হৈছে মই সেই কিবা কিবি কামত লাগি থাকোঁ যে সেয়ে তেনেকৈ থাকি গৈছে ভিডিঅ'জ শ্বুট কৰা নহয় আৰু বহুত কিছুমান ভিডিঅ' শ্বুট কৰি ৰখা হৈছে আৰু এডিটিঙৰ কাৰণে টাইম নাই সেইটো কাৰণে বহুত দিন তেনেকুৱা হৈ আছে আচলতে মোৰ আৰু এতিয়া ভাবিছোঁ যিমানখিনি পাৰোঁ কণ্টিনিউ ভিডিঅ'জ দিম আৰু বহুত দিন গেপ পৰি গ'লতো সেইটো কাৰণে মোক বেছিখিনি মানুহে মেছেজ কৰিছে মোৰ ৱেল উইচেছ ছাবস্ক্ৰাইবাৰ ভিউৱাৰ্ছ বহুতে সুধিছে যে কি হ'ল বা আপোনাৰ ইমান লেট লেটকৈ ভিডিঅ'জ আহিবলৈ ধৰিছে যে আমি চাবলৈ কাৰণে ৰৈ থাকোঁ এদিন এটা ভিডিঅ' দিয়াৰ পিছত দুদিনৰ পিছত আকৌ মেছেজটো আহি যায় তাৰমানে বা এইটো আকৌ ভিডিঅ' কেতিয়া দিব তো তেওঁলোকৰ কাৰণে মানে ক'বলৈ বিচাৰিছোঁ যে মোৰ একদম এক্সট্ৰিমলি ছৰী মই ভিডিঅ'জ দিয়াৰ অকণমান দেৰি হ'ল এতিয়া চেষ্টা কৰিম দিবলৈ কাৰণে যিমানখিনি পাৰোঁ যেনেকৈ দিছিলোঁ তিনিদিন চাৰিদিনৰ মূৰে মূৰে সেনেকৈ দিবলৈ চেষ্টা কৰিম ঠিকে আছে তেতিয়াহ'লে থেংক ইউ ছ' মাছ এইটো ভিডিঅ' চোৱাৰ কাৰণে আৰু ভিডিঅ'টো যদি চাই ক'ৰবাত ভাল লাগিলে লাইক কৰিব আৰু আপুনি নতুনসকলে ছাবস্ক্ৰাইব কৰি ল'ব যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে আৰু আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আহিম বাই বাই